নমস্কাৰ, মই মাধুৰী মাৰমৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ কাৰণে চাটনিৰ এটা খুব টেষ্টি ৰেচিপি লৈছোঁ। সেয়া হৈছে বৰমানিমুনিৰ চাটনি। ঘৰৰ পিছফালে খুব ধুনীয়াকৈ ওলাই আছে আৰু দুদিনমান হ'লে পথাৰত ওলাবগৈ, নৰাবোৰ যেতিয়া মৰিব। আৰু ঘৰত থাকেই এনেকৈ বৰমানিমুনি আৰু সৰু মানিমুনিও আছে। এয়া তাৰে মই চাটনি বনাম, আপোনালোকে সেইফালৈকে চাই থাকিব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া নতুন নতুন ৰেচিপিসমূহ পাই থাকিব। তেন্তে আহকচোন চাই লওঁ চাটনিবিধ মই কেনেকৈ বনাইছোঁ। এয়া দেখিছে মানিমুনিখিনি ভালদৰে ধুই ল'লোঁ। দুই তিনিবাৰমান ধোৱাৰ পিছতে বালিবোৰ আঁতৰি যায়। আৰু চাটনিত দিবৰ কাৰণে মই লৈছোঁ কেঁচা জলকীয়া দুটামান, কেইফুটমান নহৰু আৰু কেইটামান বুট লৈছোঁ। তাৰপিছত মানিমুনিখিনি এনেকৈ কাটি ল'লোঁ চাওক, এইদৰে যাতে মিক্সি জাৰটোত লাগি নধৰে, সেইকাৰণে এনেকৈ কাটি ল'লোঁ। আৰু এতিয়া মিক্সি জাৰত একেলগে সকলোবোৰ দি দিম। মানিমুনি সকলোৱে চাগে খায়ে, চাটনি বনাই খাইছে নাই বাৰু আপোনালোকে জনাবচোন। এনেকৈ বুটৰ সৈতে চাটনি বনাই খাওঁ, খুব ভাল লাগে। এতিয়া আটাইবোৰ দি দিছোঁ, নহৰু, জলকীয়া আৰু বুটকেইটা। মাছৰ সৈতে চাগে বহুতে খায়, মই মাজে সময়ে এইদৰে চাটনি বনাই খাওঁ। আৰু এনেকৈ মিক্সিত দিয়াৰ পিছত বইল কৰা আলু নাইবা পোৰা আলুৰ সৈতে পিটিকা কৰিও খাওঁ। এতিয়া অকণমান পানী দি দিছোঁ আৰু এতিয়া হাফৰখন বন্ধ কৰি দিম আৰু চাটনি ৰেডি হৈ যাব। আলুৰ সৈতে পিটিকা কৰিলে মই বুট নিদিয়াকৈ মিক্সি জাৰত দি লওঁ নাইবা মিহিকৈ কাটি লওঁ, তেনেকৈও খাবলৈ ভাল লাগে। মাছৰ সৈতেও খোৱা হয় মাজে সময়ে। প্ৰিয়দৰ্শকসকল, আজিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল অৱশেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এনেকুৱা নতুন নতুন ৰেচিপিসমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেন্তে আজিলৈ আহোঁ, অন্য দিন আহিম এটা সুন্দৰ ৰেচিপিৰ সৈতে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।